নমস্কাৰ বন্ধু বান্ধৱীসকল বিং এছ পাইন চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আছাম জিকে ভিডিঅ' চিৰিজৰ আজি এঘাৰ নম্বৰ পাৰ্টৰ ওপৰত আমি আলোচনা কৰিম বিটা ইয়াত ইম্পৰ্টেণ্ট প্ৰশ্ন থাকিব ইয়াৰ পূৰ্বতে পাৰ্ট টেনলৈকে ভিডিঅ'সমূহ দিয়া হৈছে যদি আপোনালোকে চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত গৈ চাই ল'ব পাৰিব তাতে আম জি কে এটা প্লেলিষ্ট দেখা পাব আৰু লগতে অনুৰোধ জনাওঁ যদি চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ডবলৈ নাপাহৰিব চ' লেট ষ্টাৰ্ট দা ভিডিঅ' ফাৰ্ষ্ট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ টু জিৰ' ওৱান ইন টু থাউজেণ্ড নাইণ্টিন হু উইণ্ড দ্য বিশ্বৰত্না ডক্টৰ ভূপেন হাজৰিকা ইণ্টাৰনেশ্যনেল চলিডাৰিটি এৱাৰ্ড দুহেজাৰ ঊনৈছ চনত বিশ্বৰত্ন ডক্টৰ ভূপেন হাজৰিকা আন্তঃৰাষ্ট্ৰীয় সমন্বয় বঁটা কোনে অৰ্জন কৰিছিলে প্ৰতিটো প্ৰশ্নৰ অপশ্যনসমূহ আপোনালোকে চাই যাব আৰু মই উত্তৰটো দিয়াৰ আগতে দৰকাৰ হ'লে পজ কৰি পেলাই আপোনালোকে নিজে উত্তৰটো দিবলৈ চেষ্টা কৰিব ইয়াত শুদ্ধতৰটো কি হ'ব দুহেজাৰ ঊনৈছ চনত এই বঁটা কাক প্ৰদান কৰা আছিলে শুদ্ধ উত্তৰ হ'ব এৰিক্ষো অ'কে অপশ্যন ডি হ'ব ইয়াত শুদ্ধ উত্তৰ এৰিক্ষো অ'কে আৰু এই যি ভূপেন হাজৰিকা ইণ্টাৰনেশ্যনেল চুলিডাৰটি এৱাৰ্ড আছে ইয়াক ইনষ্টিটিউট কৰা হৈছিলে ইনষ্টিটিউটেড বাই আছাম সাহিত্যসভা এন ৱা স্পনচাৰ্ড বাই নুমলীগড় ৰিফাইনেৰী লিমিটেড এন আই এ ইয়াক স্পনচৰ কৰে আৰু ফাৰ্ষ্ট যিটো এৱাৰ্ড সেইটো প্ৰদান কৰা হৈছিলে দুহেজাৰ তেৰ চনত ঊনৈছ চনলৈকে মানে দুহেজাৰ ঊনৈছ চনলৈকে চাৰিজন ব্যক্তিক এই বঁটা প্ৰদান কৰা হৈছে তেৰ চনত পোন্ধৰ চনত সোতৰ চনত আৰু দুহেজাৰ ঊনৈছ চনত এতিয়ালৈকে চাৰিবাৰ বঁটা প্ৰদান কৰা হৈছে আৰু ঊনৈছ চনত এই বঁটা পাইছিলে এৰিক খৈ অ'কে নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ টু জিৰ' টু হু ইজ অলছ' নৌন এজ দ্য লুইড কৰ অফ আছাম কাক অসমৰ লুইড কৰ বুলিও জনা যায় কাক জনা যায় শুদ্ধ উত্তৰটো হ'ব ৰুদ্ৰ বৰুৱা অপশ্যন এ হ'ব ইয়াত শুদ্ধ উত্তৰ ৰুদ্ৰ বৰুৱাক অসমৰ লুইড কোৰ বুলিও জনা যায় নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ টু জিৰ' থ্ৰী ইন হুইচ কেজি কেটেগৰী অফ বক্সিং অংকুচিতা বৰুৱা ইনছ দ্য গ'ল্ড মেডেল ইন টু থাউজেণ্ড ছেভেণ্টিন আই বা ৱৰ্ল্ড ইউথ চেম্পিয়নশ্বিপ দুহেজাৰ সোতৰ চনৰ আই বা ৱৰ্ল্ড ইউথ চেম্পিয়নশ্বিপত কিমান কেজি শাখাত অংকুচিতা বৰুৱাই সোণৰ পদক পাবলৈ সক্ষম হৈছিলে কিমান কেজি শাখাত হ'ব ইয়াৰে শুদ্ধটো হ'ব ছিক্সটি ফ'ৰ অ'কে চৌষষ্ঠি কেজি শাখাত অংকুচিতা বৰুৱাই দুহেজাৰ সোতৰ চনৰ যি আই বা ৱৰ্ল্ড ইউথ চেম্পিয়নশ্বিপ আছিলে তাত সোণৰ পদক পাবলৈ সক্ষম হৈছিলে গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছিলে আৰু কেটেগৰীটো হ'ল ছিক্সটি ফ'ৰ কেজি কেটেগৰী নেক্সট কুৱেশ্যন নাম্বাৰ টু জিৰ' ফ'ৰ দ্য ফাৰ্ষ্ট ছেচন অব দ্য আছাম লেজিচলেটিভ এচেম্বলি ৱাজ হেল্থ ইন অসম বিধানসভাৰ প্ৰথম অধিৱেশন কেতিয়া অনুষ্ঠিত হৈছিলে কিমান চনত অনুষ্ঠিত হৈছিলে কি তাৰিখে ইয়াৰে শুদ্ধটো কি হ'ব অপশ্যন বি হ'ব ইয়াত শুদ্ধ উত্তৰ অ'কে ঊনৈছশ সাতত্ৰিছ চনৰ সাত এপ্ৰিল তাৰিখে অসম বিধানসভাৰ প্ৰথম অধিৱেশন অনুষ্ঠিত হৈছিলে অ'কে দ্য ফাৰ্ষ্ট ছেচন অফ আছাম লেজিছলেটিভ এচেম্বলি ৱাজ হেল্ড ইন চেভেন এপ্ৰিল অফ নাইনটিন থাৰ্টি চেভেন এট এচেম্বলি চেম্বাৰ অৱ শ্বিলং অ'কে অপশ্যন বি হ'ব শুদ্ধ উত্তৰ শ্বিলঙৰ যি এচেম্বলি চেম্বাৰ আছিলে তাত ফাৰ্ষ্ট অধিৱেশনখন অনুষ্ঠিত হৈছিল নেক্সট কুৱেশ্যন নাম্বাৰ টু জিৰ' ফাইভ হু আজ দ্য ফাৰ্ষ্ট ব্ৰিটিছ কমিশ্যনাৰ অফ আছাম অসমৰ প্ৰথমজন ব্ৰিটিছ কমিশ্যনাৰৰ নাম কি আছিলে তেওঁৰ নামটো কি শুদ্ধত্তৰটো হ'ব ডেভিড স্কট অ'কে ডেভিড স্কট অপশ্যন বি ইয়াত শুদ্ধ উত্তৰ ডেভিড স্কট নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ টু জিৰ' ছিক্স হু আজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান গভৰ্ণৰ অফ আছাম অসমৰ প্ৰথমজন ভাৰতীয় ৰাজ্যপালৰ নাম কি অসমৰ প্ৰথমজন ভাৰতীয় ৰাজ্যপালৰ নাম কি আছিলে তেওঁৰ নামটো হ'ব কি মহম্মদ ছালেহ আকবৰ হাইদাৰী অপশ্যন ডি হ'ব ইয়াত শুদ্ধ উত্তৰ তেওঁ হ'ল অসমৰ ৰাজ্যপাল যিজন ভাৰতীয় হয় অ'কে অসমৰ প্ৰথমজন ভাৰতীয় ৰাজ্যপাল মহম্মদ ছালেহ আকবৰ হাইদাৰী অ'কে আমি সোনকালেই ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰতো ভিডিঅ' আলোচনা কৰিম অসমীয়াত ধুনীয়াকৈ লিখি মেলি দিম নিশ্চয় আৰু সোনকালে ইণ্ডিয়ান হিষ্ট্ৰি এটা চেচন ষ্টাৰ্ট কৰিম গতিকে আপোনালোকে চেনেলটো তেতিয়ালৈকে চাই থাকিব সোনকালে ষ্টাৰ্ট হ'ব অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ টু জিৰ' ছেভেন ছৈয়দ আব্দুল মালিক ওণ্ডা চাহিত্য একাডেমী এৱাৰ্ড ইন টু নাইণ্টিন চেভেণ্টি টু ফৰ হুইচ ওৱান নভেল ছৈয়দ আব্দুল মালিকে ঊনৈছশ বাসত্তৰ চনত কোনখন উপন্যাসৰ বাবে সাহিত্য একাডেমী বঁটা পাইছিলে কোনখন উপন্যাসৰ বাবে পাইছিলে সেই উপন্যাসখনৰ নাম হ'ল অঘৰি আত্মাৰ কাহিনী অ'কে অঘৰি আত্মাৰ কাহিনী ছৈয়দ আব্দুল মালিক অন্দা চাহিত্য একাডেমী এৱাৰ্ড ইন নাইণ্টিন চেভেণ্টি টু ফৰ হিজ ফেমাছ নভেল অঘৰি আত্মাৰ কাহিনী নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু জিৰ' এইট ইন হুইচ ইয়েৰ আছাম এছ'চিয়েচন ৱাছ ফৰ্মড কিমান চনত অসম সমিতি গঠন কৰা হৈছিলে কিমান চনত এই যিটো ইয়াত যিকেইটা কুৱেশ্যন লোৱা হৈছে প্ৰতিটোত বিশেষকৈ চনবোৰৰ কথাই বেছিকৈ সোধা গৈছে অ'কে কিমান চনত অসম সমিতি গঠন কৰা হৈছিলে ইয়াৰ শুদ্ধত্তৰটো হ'ব ঊনৈছশ তিনি চনত অপশ্যন চি হ'ব ইয়াত শুদ্ধত্তৰ ঊনৈছশ তিনি নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু জিৰ' নাইন দ্য ফাৰ্ষ্ট ৰেলৱে লাইন ইন আছাম ৱাজ এষ্টাব্লিছ ইন দ্য ইয়াৰ অসমত প্ৰথম ৰে'ল লাইন কিমান চনত স্থাপন কৰা হৈছিলে কিমান চনত অসমত প্ৰথম ৰেল লাইন স্থাপন কৰা হৈছিলে শুদ্ধ উত্তৰটো হ'ব ওঠৰশ একাশী চনত অপশ্যন চি হ'ব ইয়াত শুদ্ধ উত্তৰ ওঠৰশ একাশী চনত মই আগৰ ভিডিঅ' এটাত ফাৰ্ষ্ট ৰে'লৱে লাইনৰ বিষয়ে কৈছিলোঁ ক'ৰ পৰা ক'লে চলিছিলে অ'কে আছাম ৰেলৱে এণ্ড ট্ৰেডিং কোম্পেনী নামৰ এটা কোম্পেনীয়ে পয়ষষ্ঠি কিলোমিটাৰ দৈৰ্ঘ্য এটা মিটাৰ গছ লাইন স্থাপন কৰিছিলে ডিব্ৰুগড়ৰ পৰা মাৰ্ঘেৰিটালৈ কয়লা আৰু চাহপাত ট্ৰেন্সপৰ্টেশ্যন কৰিবৰ বাবে অ'কে আৰু সেই চনটো হ'ল ওঠৰশ একাশী চনত আৰু তে কোম্পেনীটোৰ নাম হ'ল আছাম ৰেলৱে এণ্ড ট্ৰেডিং কোম্পেনী অ'কে সেইটো মনত ৰাখিব নেক্সট আহিলোঁ কুৱেশ্যন নম্বৰ টু ওৱান জিৰ' দুশ দহ নম্বৰ প্ৰশ্ন দ্য ডিগবৈ ৰিফাইনেৰী ৱাছ ছেট আপ এট ডিগবৈ বাই আছাম অইল কোম্পেনী লিমিটেড ইন দ্য ইয়াৰ কিমান চনত ডিগবৈ তেল শোধনাগাৰ আছাম অইল কোম্পেনী লিমিটেডৰ দ্বাৰা ডিগবৈত প্ৰতিষ্ঠা কৰা হৈছিলে কিমান চনত প্ৰতিষ্ঠা কৰা হৈছিলে ইয়াৰ সুধৰটো হ'ব ঊনৈছশ এক চনত অপশ্যন চি হ'ব ইয়াত চুদ্ধৰটো ঊনৈছশ এক চনত ডিগবৈত ডিগবৈ তেল শোধনাগাৰ আছাম অইল কোম্পেনী লিমিটেডৰ দ্বাৰা প্ৰতিষ্ঠা কৰা হৈছিলে নেক্সট কুৱেশ্যন নাম্বাৰ টু ওৱান ওৱান দুশ এঘাৰ নম্বৰ প্ৰশ্ন এনভাইৰমেণ্টেলিষ্ট ৰবীন বেনাৰ্জীছ মিউজিয়াম আংকল ৰবিন্ছ মিউজিয়াম ইজ ল'কেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অ'কে পৰিৱেশবিধ ৰবীন বেনাৰ্জীছ মিউজিয়াম কোনখন জিলাত আছে বা আংকল ৰবিন্ছ মিউজিয়াম বুলি কোৱা হয় ইয়াৰে শুদ্ধটো হ'ব কি কোনখন জিলাত আছে গোলাঘাটত আছে অপশ্যন বি হ'ব ইয়াত শুদ্ধৰত গোলাঘাট জিলাত আছে অ'কে নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ওৱান টু দুশ বাৰ নম্বৰ প্ৰশ্ন ইন হুইচ ইয়েৰ আনোৱাৰা টাইমৰ বিকমছ আছামছ ফাৰ্ষ্ট এণ্ড অ'নলি ফিমেল চিফ মিনিষ্টাৰ কিমান চনত আনোৱাৰা টাইমৰ অসমৰ প্ৰথম আৰু একমাত্ৰ মহিলা মুখ্যমন্ত্ৰী হ'বলৈ সক্ষম হৈছিল কিমান চনত ইয়াৰে শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন বি হ'ব শুদ্ধ উত্তৰ ঊনৈছশ আশী চনত অ'কে ঊনৈছশ আশী চনত আনোৱাৰা টাইমৰ অসমৰ প্ৰথম আৰু একমাত্ৰ মুখ্যমন্ত্ৰী হ'বলৈ সক্ষম হৈছিল ঊনৈছশ আশী চনৰ ছয় ডিচেম্বৰৰ পৰা ঊনৈছশ একাশী চনৰ একত্ৰিছ জুনলৈকে তেওঁৰ কাৰ্যকাল আছিলে নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ টু ওৱান থ্ৰী দুশ তেৰ নম্বৰ প্ৰশ্ন হু ইজ নৌন এজ দ্য ফাদাৰ অফ আছামিছ ফ'ৰ্চ লিটাৰেচাৰ অসমীয়া গদ্য সাহিত্যৰ পিতৃ বুলি কাক জনায় ভেৰি কমন কুৱেশ্যন আৰু ৰিপিটেড প্ৰশ্ন হয় সুধিয়ে থাকে একেহে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ভট্টদে অৱশ্যে এই হ'ব ইয়াত শুদ্ধ উত্তৰ ভট্টদেৱক অসমীয়া গদ্য সাহিত্যৰ পিতৃ বুলি জনা যায় আৰু এইটো ভট্টদেৱটো হ'ল তেওঁৰ পেন নেম অ'কে পেন নেম হ'ল ভট্টদেৱ কিন্তু তেওঁৰ এক্সুৱেল নেমটো কি ভট্টদেৱৰ এক্সুৱেল নেমটো কি আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জাওক নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ওৱান ফ'ৰ দুশ চৈধ্য নম্বৰ প্ৰশ্ন হুইচড ডে উইল বি অবজাৰ্ভ এজ ৱৰ্ল্ড ৰাইন' ডে কি তাৰিখে বিশ্ব গঢ় দিৱস পালন কৰা হয় শুদ্ধতৰটো হ'ব বাইছ ছেপ্টেম্বৰ তাৰিখে অপশ্যন চি ইয়াত শুদ্ধতৰ বাইছ ছেপ্টেম্বৰ তাৰিখে বিশ্ব গঢ় দিৱস উদযাপন কৰা হয় নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ওৱান ফাইভ দুশ পোন্ধৰ নম্বৰ প্ৰশ্ন ইন হুইচ ডিষ্ট্ৰিক্ট দ্য শ্ৰীসূৰ্য পাহাৰ ইজ ল'কেটেড শ্ৰীসূৰ্য পাহাৰ কোনখন জিলাত অৱস্থিত ক'ত আছে ইয়াৰে শুদ্ধটো হ'ব গোৱালপাৰা অপশ্যন বি ইয়াত শুদ্ধৰ্তৰ গোৱালপাৰা জিলাত আছে শ্ৰী সূৰ্য পাহাৰ নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ওৱান ছিক্স দুশ ষোল্ল নম্বৰ প্ৰশ্ন একৰ্ডিং টু পপুলাৰ বিলিভ হাউ মেনী শিৱলিংগছ ৱেৰ এন গ্ৰেছ ইন সূৰ্য পাহাৰ বাই ব্যাসা ইন অৰ্ডাৰ টু বুল্ড আপ এ ছেকেণ্ড কাছি লোকবিশ্বাস অনুসৰি সূৰ্য পাহাৰত ব্যাসে কিমানটা শিৱলিংগ খোদিত কৰাইছিল যাৰ জৰিয়তে ইয়াক দ্বিতীয় কাশী হিচাপে গঢ়ি তুলিব পাৰি মানে ইন অৰ্ডাৰ টু বুল্ড আপ এজ এ ছেকেণ্ড কাছি ইয়াৰে শুদ্ধ অটটো কি হ'ব কিমানটা শিৱলিংগ খোদিত কৰাইছিলে সূৰ্য পাহাৰত ইয়াৰে শুদ্ধ উত্তৰটো হ'ব নিৰান্নব্বৈ হাজাৰ নশ নিৰান্নব্বৈটা অ'কে অপশ্যন ডি হ'ব ইয়াত শুদ্ধ উত্তৰ নিৰান্নব্বৈ হাজাৰ নশ নিৰান্নব্বৈটা শিৱলিংগ ব্যাসে সূৰ্য পাহাৰত খোদিত কৰাইছিলে নেক্সট আছোঁ কুৱেশ্যন নম্বৰ টু ওৱান ছেভেন দুশ সোতৰ নম্বৰ প্ৰশ্ন হুইজ পুৰাণ ৱাজ কম্প'জড ইন দ্য আছাম কোনখন পুৰাণ অসমত ৰচনা কৰা হৈছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব কালিকাপুৰাণ অপশ্যন এ ইয়াত শুদ্ধ উত্তৰ কালিকাপুৰাণ অসমত ৰচনা কৰা হৈছিল নেক্সট চাইছোঁ কুৱেশ্যন নম্বৰ টু ওৱান এইট দ্য আছাম মেডিকেল কলেজ ৱাজ ফৰ্মাৰ্লি নৌনেছ অসম মেডিকেল কলেজ পূৰ্বতে কি নামেৰে জনা যায় ইয়াৰে শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন এই হ'ব ইয়াৰ শুদ্ধ উত্তৰ অ'কে বেৰী হোৱাইট মেডিকেল কলেজ অ'কে অসম মেডিকেল কলেজখনক পূৰ্বতে বেৰি হোৱাইট মেডিকেল কলেজ নামেৰে জনা যায় অ'কে যিটো ফৰ্মাৰ নাম সেইটো হ'ল বেৰি হোৱাইট মেডিকেল কলেজ আৰু যি আছাম মেডিকেল কলেজ আছে সেইখনেই হ'ল নৰ্থ ইষ্টৰ প্ৰথমখন মেডিকেল কলেজ নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ওৱান নাইন দুশ ঊনৈছ নম্বৰ প্ৰশ্ন হুইচ ষ্টেট ইজ নট কভাৰ্ড আণ্ডাৰ দ্য জুৰিষ্টিকশ্যন অফ গুৱাহাটী হাই কোৰ্ট গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ক্ষেত্ৰাধিকাৰৰ অধীনত কোনখন ৰাজ্যক সামৰি লোৱা হোৱা নাই কি হ'ব ইয়াৰ শুদ্ধটোৰ গুৱাহাটী হাই কোৰ্টৰ জুৰিষ্টিকচনৰ আণ্ডাৰত চাৰিখন ষ্টেট আছে তাৰ ভিতৰত তলৰ কোনখন নহয় সুধিছে অ'কে কি হ'ব ইয়াৰ শুদ্ধটো অপশ্যন চি হ'ব ইয়াৰ শুদ্ধটো ত্ৰিপুৰা ত্ৰিপুৰা গুৱাহাটী হাইক'ৰ্টৰ জুৰিষ্টিকশ্যনৰ আণ্ডাৰত নপৰে অ'কে চাৰিখন ষ্টেট আছে সেইকেইখন হ'ল আছাম নাগালেণ্ড মিজোৰাম আৰু অৰুণাচল প্ৰদেশ অ'কে আছাম নাগালেণ্ড মিজোৰাম আৰু অৰুণাচল প্ৰদেশ এইকেইখন গুৱাহাটী হাই কোৰ্টৰ ক্ষেত্ৰাধিকাৰৰ অধীনত পৰে অপশ্যন চি ইয়াত শুদ্ধ উত্তৰ নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু টুৱেণ্টি এণ্ড দ্য লাষ্ট কুৱেশ্যন অফ দ্য ভিডিঅ' হু আজ দ্য ফাৰ্ষ্ট চিফ জাষ্টিছ অফ আছাম হাই কোৰ্ট নাও নৌনেছ গুৱাহাটী হাই কৰ্ট অসম উচ্চ ন্যায়ালয়ৰ বৰ্তমান যাক গুৱাহাটী উচ্চ ন্যায়ালয় বুলি জনা যায় প্ৰথমজন মুখ্য ন্যায়াধীশৰ নাম কি আছিলে অ'কে কি হ'ব ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন এ হ'ব ইয়াত শুদ্ধ উত্তৰ আৰ এফ লডছ অ'কে অপশ্যন এ ইয়াত শুদ্ধ উত্তৰ আৰ এফ লডছ ৱাজ দ্য ফাৰ্ষ্ট চিফ জাষ্টিছ অফ আছাম হাই ক'ৰ্ট হুইচ ৱাজ নাও নোন এজ গুৱাহাটী হাই কৰ্ট অ'কে আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কৰিব বন্ধু বান্ধৱীৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰিব যদি চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পৰৱৰ্তী পৰ্যায়ত পিছৰ পাৰ্ট আৰু দিম অ'কে ইণ্ডিয়ান হিষ্ট্ৰীৰ এটা চিৰিজ সোনকালে ষ্টাৰ্ট কৰিম আৰু আছাম গভমেণ্ট স্কীমৰ ওপৰত আৰু এটা ভিডিঅ' দিম গতিকে চেনেলটো চাই থাকিব ধন্যবাদ